তথ্য জনা অধিকাৰ আইনৰ দুৰ্ব্যৱহাৰ আৰটিআই কৰ্মী শ্ৰী জীৱেশ কলিতাৰ বিৰুদ্ধে দেৰগাঁৱত তথ্য জনা অধিকাৰ আইনখনৰ দ্বাৰা ৰাইজ উপকৃত হৈছে, কিন্তু বহুজনে ইয়াক ধন ঘটাৰ এক সহজ পথ হিচাপে বাছি লৈছে। তাৰে এক ঘটনা পোহৰলৈ আহিছে দেৰগাঁৱত। যোৱা 21 তাৰিখে দেৰগাঁও থানাত শ্ৰী জীৱেশ কলিতাৰ বিৰুদ্ধে গোচৰ তৰা হয়। ৰাইজৰ অভিযোগ মতে চৰকাৰে যি 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ কাম হাতত লৈছে, সেই কামত বহু দুৰ্নীতি আৰু বিসংগতি থকা বুলি অভিযোগ কৰে। উচিত তদন্তৰ বাবে উক্ত কৰ্মীজনে এখন আৰটিআই চৰকাৰৰ আৰু অদূৰ ভৱিষ্যতে উঠি অহা প্ৰজন্মক আইটিআই নামৰ এই যিটো বৃত্তি, এই বৃত্তিটোক ৰাইজে কিন্তু কোনো কাৰণতে খোৱা যুৱকসকলক তেওঁ হাৰাশাস্তিগত আমি বৃহত্তৰ ৰকমে যুৱ মঞ্চৰ পৰা তীব্ৰভাৱে আৰু শুনামতে যোনটো সংগঠনৰ পৰা আগে মাৰিছে সেইটো ঘটনাত তেওঁ এইডোখৰ জেগাতে ইয়াতে ৰখাই মাতিছে। 10টা দোকান পোহাৰ আছে ইয়াত, এইখিনি চৰকাৰী বিৰোধী চৰকাৰী মিটিং কৰি আছে, ইয়াত বিভিন্ন আখোৱা আছে, ইয়াত যদি ক্ষতিপূৰণ নাপাবি অৰণ্য কংগ্ৰেছ আৰু এই কংগ্ৰেছ নামটো কি আৰ টি আই মাৰি পেলাই ৰখাই দিম বুলি ভাবি দিছে। আৰু ক্ষতিপূৰণ সৌজানক যোনটো মাটি অধিগ্ৰহণ কৰিছে চৰকাৰে সেইটোৰ ওপৰত হয় হয় মানে তেখেতে আই টি আই মাৰি কি আপোনালোকক পইচা দিমান দিম বুলি বিভিন্ন আখোৱা আছে বুলি কৈছে আৰু ক্ষতিপূৰণৰ পৰা বঞ্চিত কৰিম বুলি কৈছে। কিমানজন ব্যক্তিৰ পৰা বিচাৰিছে তেওঁ? আমিতো শুনামতে 23-24 জনমানৰ পৰা বিচাৰিছে। হয় হয়, তেওঁ বাকীখিনি চিনি নাপাওঁ আমি ধৰি লওক। এই আৰ টি আই কৰ্মীজনৰ নাম কি? জীৱেশ কলিতা। কিমান টকা বিচাৰিছে আপুনি? মোক 15,000 বুলি কৈছে। 15,000 তেনেকৈ বিভিন্ন ব্যক্তিৰ পৰা বিচাৰিছে নেকি? ব্যক্তিৰ পৰা বিচাৰিছে। দেৰগাঁও থানা আপোনাক গোচৰ দিয়া হয়, দেৰগাঁও থানা কি কৰে? আমি জেগা পৰা এধাৰ দাখিল কৰিছোঁ। হয়, এতিয়া কি কয় প্ৰশাসনৰ ওপৰত কথা হয়। আচ্ছা, আপোনাৰ নামটো জানিব পাৰিম নেকি? মোৰ নাম মহম্মদ ফাজিলুৰ। আচ্ছা, আপোনাৰ পৰা জীৱেশ কলিতা নামৰ আই টি আই ব্যক্তিজনে মানে কিহত কি ভিত্তিত পইচা বিচাৰিছে বুলি আপুনি কৈছে? মোৰ সৰু মোৰ দোকান এখন আছিলে, তেখেতক মই চিনি নাপাওঁ, কিন্তু সোধাত গম পালোঁ জীৱেশ কলিতা বুলি তেখেতে 10,000 টকা মোক বিচাৰিছিলে। যদি পইচা যদি নিদিয়ে তেতিয়া আই টি আই মাৰি পেলাই আকৌ বহুত হেৰিয়ালৈ মানে পেণ্ডিং। আপোনাৰ ঘৰ এনে? মোৰ বালিজান ফেটা বস্তি। দেৰগাঁৱৰ পৰা শাহিল আহমেদৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট, গুৱাহাটী।